সদ্যঘোষিত লোকসেবা আয়োগৰ পৰীক্ষাত সফলতা লাভ কৰা ৰুবু বৰাৰ অন্য এক কাহিনী। 80 কিলোমিটাৰ পথ অতিক্ৰম কৰি ৰুবু বৰা আজি উপস্থিত হ'ল তেওঁক বিনামূলীয়াকৈ পঢ়োৱা লখিমপুৰৰ ব্ৰহ্মপুত্ৰ ভেলী একাডেমীত। ACS লাভ কৰা গহপুৰৰ ৰুবু বৰাই তেওঁৰ সাফল্যৰ এই ক্ষণত নিজৰ পূৰ্বৰ শিক্ষানুষ্ঠানৰ শিক্ষক শিক্ষয়িত্ৰীক সেৱা জনোৱাৰ লগতে প্ৰকাশ কৰিলে কৃতজ্ঞতা। লক্ষ্য যে নিউজ টাইপৰ ৰিয়েল হিৰো অনুষ্ঠানৰ বাবে এই বিদ্যালয়ত পঢ়াৰ সুযোগ পাইছিল ৰুবু বৰাই। মোৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দুটা বছৰ আচলতে মই এই ব্ৰহ্মপুত্ৰ ভেলী একাডেমীত পাৰ কৰি গৈছোঁ। কালি যিখন মিটিঙত ৰাহুল ছাৰ উপস্থিত আছিল সেই মিটিংখনতো কৈছোঁ মই যে আজি মই যিটো স্থানত উপস্থিত আছোঁ তাৰ গোটেই ভেটিটো আচলতে নিৰ্মাণ কৰা হৈছিল 2016 চনৰ পৰা 2018 চনৰ যি দুটা বছৰ মই আচলতে এই ব্ৰহ্মপুত্ৰ ভেলী একাডেমীত পঢ়া শুনা কৰিছিলোঁ। গতিকে পুনৰ ব্ৰহ্মপুত্ৰ ভেলী একাডেমীৰ সমূহ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে গোটেই ব্ৰহ্মপুত্ৰ ভেলী একাডেমীৰ পৰিয়ালক মোৰ ফালৰ পৰা আন্তৰিক শ্ৰদ্ধা কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু ৰাহুল ছাৰে গোটেই ঘটনাটোৰ কথা কৈছে যে 2016 চনত মই মেট্ৰিক পাছ কৰিছিলোঁ, তাৰ পূৰ্বলৈকে মই জনা নাছিলোঁ মই কি পঢ়িম ক'ত পঢ়িম। ঘৰৰ ওচৰত যিহেতু আমাৰ বিজ্ঞান শাখাত পঢ়িব পৰা তেনে কোনো স্কুল নাছিলে, মনত মই মোৰ মাক কৈছিলোঁ মা মই বিজ্ঞান শাখাত পঢ়িব বিচাৰোঁ, যদি তোমালোকে মোক আৰ্টছত নাম লগাই দিব বিচৰা মই নপঢ়োঁ, মই দৰকাৰ পৰিলে দোকান খুলিম। যি দুবছৰ মই ব্ৰহ্মপুত্ৰ ভেলী একাডেমীত আছিলোঁ আচলতে ব্ৰহ্মপুত্ৰ ভেলী একাডেমীলৈ পঠাবলৈ মোৰ মায়ে ভয় কৰিছিল। ভয় কৰাৰ কাৰণটো হ'ল মই তাৰ আগলৈকে ঘৰৰ পৰা কেতিয়াও ক'লৈকো গৈয়ে পোৱা নাছিলোঁ, ঘৰৰ পৰা ক'তো মই থাকিয়ে পোৱা নাছিলোঁ, ঘৰতেই সদায় থকা। গতিকে মাহঁতে ভাবিছিল ইমান দূৰলৈ ল'ৰা যাব, আৰু টিভিত যিবিলাক দেখা পোৱা যায় যে হোষ্টেলত ৰেগিং হয় হোষ্টেলত কিবা হয়, গতিকে তেওঁলোকে ভয় খাইছিল। কিন্তু আচলতে পৰৱৰ্তী দুটা বছৰ মই দিব্য মেমৰ লগত থাকিলোঁ, তেখেতৰ হোষ্টেলত থাকিলোঁ, তেখেতে মোৰ যিখিনি কেয়াৰ ল'লে মোৰ এতিয়াও মনত আছে। প্ৰত্যেকবাৰ যেতিয়া মই ঘৰলৈ ঘূৰি যাওঁ কিবা কামত বন্ধ থাকিলে ঘৰলৈ যাওঁ তেতিয়া দিব্য মেমে ৰাতি আহে 11-12 বজাত মোৰ দৰজা নক কৰে, ৰুবু তোমাৰ যাবলৈ পইচা আছেনে বুলি সোধে। মোৰ পইচা থাকিলেও নাথাকিলেও মেমে মোৰ হাতত সেই গাড়ী ভাড়াটো গুজি দিয়ে। মোৰ সেই কথা এতিয়াও মনত আহে। মোৰ মনত পৰে যেতিয়া মোৰ যিকোনো এখন কিতাপৰ প্ৰয়োজন হৈছিল, ৰেফাৰেঞ্চ বুকৰ প্ৰয়োজন হৈছিল, ৰাহুল ছাৰেই হওক, শ্যামল ছাৰেই হওক, দেৱজিত ছাৰেই হওক, মই যেতিয়াই কওঁ, যিদিনাখনেই কওঁ, সেইদিনাখন আবেলিয়ে সুনীলদাৰ হাতত সেই কিতাপখন মোলৈ দি পঠায়।